পৃথিৱীৰ দ্বিতীয় জনবহুল দেশ হিচাপে পৰিচিত ভাৰতবৰ্ষ এখন কৃষি প্ৰধান দেশ। দেশখনৰ প্ৰায় 50% লোকক প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিয়োগ প্ৰদান কৰা এই কৃষিখণ্ডই মুঠ ঘৰুৱা উৎপাদনৰ ক্ষেত্ৰত প্ৰায় 18% অৰিহণা আগবঢ়াবলৈ সক্ষম হৈছে। ভাৰতবৰ্ষৰ কৃষিখণ্ডত নিহিত হৈ থকা সম্ভাৱনীয়তাৰ তুলনাত এই সংখ্যা নিচেই তাকৰ হিচাপে জ্ঞান কৰা হয়। উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰতো বিশেষকৈ অসমৰ কৃষিক্ষেত্ৰৰ প্ৰকৃত উৎপাদন ক্ষমতা আৰু উৎপাদনৰ মাজতো এক বৃহৎ পাৰ্থক্য থকা দেখা যায়। এই সকলো দিশৰ প্ৰতি লক্ষ্য ৰাখি কৃষিখণ্ডৰ সম্পূৰ্ণ সম্ভাৱনীয়তাক বাস্তৱায়িত কৰাৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰৰ লগতে ৰাজ্য চৰকাৰসমূহেও এক আমূল পৰিৱৰ্তনৰ সূচনা কৰাৰ দিশে ধাৱমান হোৱাটো পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত ব্যতিক্ৰম নহয় অসম ৰাজ্যও। মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বাধীন আমাৰ চৰকাৰখনে যোৱা সময়ছোৱাত, প্ৰায় এতিয়া 4.5 বছৰ হ'ব, এই সময়ছোৱাত ৰাজ্যখনৰ কৃষিখণ্ডৰ আমূল পৰিৱৰ্তনৰ কাৰণে বিভিন্ন পদ্ধতি অৱলম্বন কৰিছে আৰু কৃষকসকলৰ ওপৰত সৰ্বাধিক গুৰুত্ব আৰোপ কৰিছে। আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 2022 চনক লক্ষ্য হিচাপে লৈছে যাতে কৃষকৰ ইনকম দুগুণ কৰিব পৰা যায়। নৱপ্ৰজন্মক আকৰ্ষিত কৰাৰ বাবে আৰু লগতে কৃষিখণ্ডত স্বনিয়োজনৰ সুবিধা বৃদ্ধি কৰাৰ উদ্দেশ্যে ইতিমধ্যেই চৰকাৰে প্ৰযুক্তিবিদ্যাৰ ব্যাপক ব্যৱহাৰ কৰাৰ দিশত পদক্ষেপ গ্ৰহণ কৰিছে। অৰ্থাৎ কৃষিখণ্ডক যান্ত্ৰিকীকৰণ কৰাৰ এক প্ৰক্ৰিয়া ইতিমধ্যেই আৰম্ভ হৈছে, যাৰ জৰিয়তে নিয়োগ সৃষ্টিৰ দিশটো উজ্জ্বল হৈ পৰিছে। গতিকে কৃষি যান্ত্ৰিকীকৰণ, কৃষি আধুনিকীকৰণৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ যাতে আমাৰ যিসকল নৱপ্ৰজন্মৰ যুৱক আছে সেইসকল যাতে ইয়াত জড়িত হৈ পৰে। কাৰণ আপোনালোকে জানে যে ৰাজ্যখনত যথেষ্ট সংখ্যক যুৱক যুৱতী আছে যিসকলে পেটত গামোচা বান্ধি থাকিবলগীয়া অৱস্থা তাৰ সৃষ্টি হৈছে। তেওঁলোকে বিভিন্ন বিশ্ববিদ্যালয়, বিভিন্ন মহাবিদ্যালয়ৰ পৰা ডিগ্ৰী লৈছে, কোনোবাই বৃত্তিধাৰী ডিগ্ৰী লৈছে, কিন্তু স্বনিয়োজনৰ ব্যৱস্থাটো এতিয়াও সম্ভৱ হৈ উঠা নাই, সম্ভৱো নহয়। আজি অফিচ কাছাৰীতটো ইমান পোষ্ট নোলায় বা এনেকুৱা উদ্যোগো আমাৰ ইয়াত নাই। গতিকে এই ক্ষেত্ৰখনৰ লগত আমি জড়িত কৰি কিদৰে নৱপ্ৰজন্মক আমি স্বনিয়োজনৰ ব্যৱস্থা আমি দিব পাৰোঁ। আৰু আপোনালোকে জানে যে আমাৰ ৰাজ্যখনৰ গৰিষ্ঠ সংখ্যক ৰাইজ কৃষক, আৰু কৃষকৰ ওপৰতে আমাৰ অৰ্থনীতিটো নিৰ্ভৰ কৰিছে। আমাৰ অৰ্থনীতি হৈছে কৃষিভিত্তিক অৰ্থনীতি, আৰু আমি এই অৰ্থনীতিটো আমি শক্তিশালী কৰিব লাগিব, তেহে আমি গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ আমি শক্তিশালী কৰিব পাৰিম আৰু সামগ্ৰিকভাৱে অৰ্থনৈতিক বুনিয়াদ ৰাজ্যখনৰ আমি শক্তিশালী কৰিব পাৰিম। কৃষিখণ্ডত নিহিত হৈ থকা প্ৰচুৰ সম্ভাৱনীয়তাৰ বিষয়টো স্পষ্ট হৈ পৰে কোভিড সৃষ্ট পৰিস্থিতিৰ ফলত দেশজুৰি ঘোষণা কৰা দীঘলীয়া লকডাউনৰ সময়ছোৱাত, যি সময়ত প্ৰায় সকলো ব্যৱসায় বাণিজ্য স্তব্ধ হৈ পৰিছিল। সেই সময়ত ভাৰতবৰ্ষত ঠন ধৰি থকা খণ্ডটোৱেই আছিল কৃষিখণ্ড। সকলো ক্ষেত্ৰৰ ভিতৰত এতিয়া দেখা গৈছে, বিশেষকৈ কোভিড সৃষ্ট পৰিস্থিতিত এটা কথা প্ৰমাণ হৈছে যে যিটো সময়ত বিভিন্ন খণ্ড স্থবিৰ হৈ গৈছে, পৰ্যটন খণ্ডই হওক বা বিভিন্ন খণ্ড, অন্যান্য যিবিলাক আমাৰ উপাৰ্জন হোৱা বা ব্যৱসায় বা অন্য ধৰণৰ উদ্যোগ স্থবিৰ হৈ গৈছে, সেইখিনি সময়ত কিন্তু আমাৰ ভাৰতত বা আমাৰ অসমত কৃষি খণ্ডটোৱে যিটো মানে তাৰ ছাষ্টেইনেবিলিটি দিছে বা বহন ক্ষমতাটো দিছে, তাৰ কাৰণে আমাৰ মানুহ এতিয়াও সুন্দৰকৈ বা যিটো ন্যূনতমভাৱে হ'লেও সুস্থভাৱে আছে, তাৰ কাৰণতে হৈছে কৃষি। আৰু কৃষি ব্যৱস্থাটো আমাৰ চলি থকাৰ কাৰণে দেশখন এতিয়াও থিয় হৈ আছে বুলি মোৰ বিশ্বাস। অসম চৰকাৰেও এই লকডাউনৰ সময়ছোৱাত কেৱল দেশীয় বজাৰতেই নহয় বিদেশী বজাৰলৈও অসমৰ সামগ্ৰী পঠিয়াবলৈ সক্ষম হৈছিল। মই লকডাউনৰ পিৰিয়ডত দেখিলোঁ, লকডাউনৰ পিৰিয়ডত আপোনালোকে জানে যে প্ৰথম অৱস্থাত ৰাজ্যখনৰ খেতিয়কে যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল। প্ৰায় 40.8 কোটিমান টকাৰ লোকচানৰ সন্মুখীন হৈছিল। কাৰণ ইখন জিলাৰ উৎপাদিত শাক পাচলি ফল মূল ইখন জিলাই গ্ৰহণ কৰা নাছিল, অনা নিয়া প্ৰব্লেম হৈছিল, এনেধৰণৰ প্ৰব্লেমৰ কাৰণে। পিছত লকডাউনৰ পিৰিয়ডত আৰু আনলকৰ পিৰিয়ডত 600 কোটিতকৈও অধিক টকাৰ আমাৰ খাদ্যশস্য, শাক পাচলি ৰাজ্যখনৰ ভিতৰে বাহিৰে আমাৰ ফাৰ্মাৰ্ছৰ দ্বাৰা উৎপাদিত
এনে ধরনের শাক পাচলি ফল মূল বিক্রি করবলে সক্ষম হয়েছে। আমি দেশের বাহিরলেও আমি দুবাইলৈকে আমার উৎপাদিত শাক পাচলি আমি পঠাব পারিছো, এইটো মই ভাবো যে আমার কারণে একটা সফলতা। কেবল খাদ্য সামগ্রী রপ্তানি করাই নহয়, লকডাউনের সময়সাত নিজ রাজ্যলৈ ঘুরি অহা যুবক যুবতীসকলক কৃষি আর ইয়ার আনুষঙ্গিক খণ্ডর জড়িয়ে সংস্থাপন প্রদানের বাবেও রাজ্য সরকারে উদ্যোগ গ্রহণ করেছে। আর আপনাদের জানে যে ভারত সরকারে এতিয়া করোনা কালত কৃষি আর আনুষঙ্গিক খণ্ডর উপর যথেষ্ট গুরুত্ব আরোপ করেছে, আর আমার অসম সরকারও কৃষি আর আনুষঙ্গিক খণ্ডর উপর যথেষ্ট গুরুত্ব আরোপ করেছে। কারণ আমি দেখিছো আমার রাজ্যখনের যাক যুবক বাহিরত কর্মরত হয়ে আছিল, সেই কর্মরত যুবকসকল এতিয়া অসমলৈ ঘুরি আহিছে করোনা কালত। ঘুরি অহার কারণে যিখিনি উপার্জন করেছিল রাজ্যখনলৈ যথেষ্ট টকাও তেওঁলোকে আনিবলৈ সক্ষম হয়েছিল। এতিয়া তেওঁলোকে ইয়াত সেইখিনি কৃষি ক্ষেত্রের লগত জড়িত হয়ে ইয়াত যাতে তেওঁলোকে নিয়োজিত হব পারে সেই দিকটির উপর আমি গুরুত্ব দিছো। মাননীয় মুখ্যমন্ত্রী, মাননীয় বিত্তমন্ত্রী ডাঙরিয়া, উদ্যোগ মন্ত্রীও আছিল, ময়ো আছিল সেই সভাখনত, যখন লিড ব্যাংক ম্যানেজার বা ইয়ার রাষ্ট্রীয়কৃত ব্যাংক যাক আছে, থলুয়া ব্যাংক আছে, সকলের মুরব্বী সকলক মাতি আনি এই কথা কৈছিল, নির্দেশ দিছিল যে আমার যুবক যুবতী সকলে যাতে ঋণের কারণে হাবাথুরি খাবলগিয়া নহয়, তেওঁলোক খেতির কারণে বা এই কৃষি আর আনুষঙ্গিক খণ্ড বা অন্য খণ্ডর উদ্যোগিক খণ্ডর জড়িত হলে তেওঁলোক সম্পূর্ণ সাপোর্ট দিব লাগে। অসমত এনে বিভিন্ন সামগ্রী আছে যি কেবল এইখন রাজ্যতেই উৎপাদিত হয়। ইয়ারে বহুকেইবিধ সামগ্রীর চাহিদায় বিদেশী বজার স্পর্শ করবলৈ ইতিমধ্যে সক্ষম হয়েছে। গতিকে এনে সামগ্রী সমূহের উৎপাদন কার্যত জড়িত হয়ে এজন লোক সহজেই স্বাবলম্বী হব পারে। কৃষি ক্ষেত্রে আমার ইয়ার কি সম্ভাবনা আছে, বিশেষ করে উপার্জন বা নিয়োগের ক্ষেত্রে স্বাবলম্বিতার ক্ষেত্রে যিখিনি যথেষ্টখিনি থল আছে। কারণ চক আমার অসমখনত সম্ভাবনা বহুত আছে। আমার এনেকা বহু উদাহরণ এটা জল জল পটপটকে আমার মাজত জিলিকি আছে যে আমার অসমৰ যুব কৃষক গোট কিছুমান হয়েছে বিভিন্ন ঠাইত, সেই কৃষকে করা বিভিন্ন ধরনের যেনেকে কিছুমান ক্ষেত্রে দেখা হয়েছে যে আমি সদায় অবহেলা করা রঙালাউটো উৎপাদন করেও তেওঁলোকে এতিয়া বাহিৰৰ অন্য ৰাজ্যলৈ বা চুবুৰীয়া ৰাজ্যলৈ আনকি ভূটান আদি ঠাইলৈ পঠিয়াবলৈ পাৰিছে, পঠাই পেলাই যথেষ্ট লাভ হৈছে। ঠিক তেনেকৈ আমাৰ এনেকুৱা বহু ধৰণৰ ক্ষেত্ৰ আছে, যেনেকৈ ধৰক অসমৰ আদা, আদাটো ইমান গুণা ইয়াৰ উৎপাদন ভাল বা ইয়াৰ অসুবিধা একো নাই। তাৰ ওপৰত আমি যদি যিসকলে আগবাঢ়িছে সেই আদা খেতি কৰিও ব্যৱসায় কৰিব পাৰিছে, ভূত জলকীয়াৰ কথা নকওঁ, সকলোৱে জানে। ঠিক তেনেকৈ অসমৰ নেমু, কাজি নেমু অসম লেমন বুলি কয়, এই লেমুটো প্রচুর পরিমাণে হয়। যদি কোনোবাই খেতি করে তেতিয়াহলে তার উপর ভাল ব্যবসায় করার থল আছে। তারপরেও আমার যেনেকে ধরক এতিয়া কঠাল, কঠালের ক্ষেত্রে এতিয়া নতুনক একটা জাগরণ সৃষ্টি হয়েছে। অথচ কঠালের ক্ষেত্রে আমার ইয়াত যদি খেতি করা হয় যথেষ্ট বনরিয়াভাবে করিয়ে আছে, হয়ে আছে, কিন্তু প্রণালীবদ্ধভাবে যদি করা হয় ইয়াতবার যথেষ্ট ফল পাওয়া যাব। গতি ফল মূলের ক্ষেত্রে একটা প্রচুর সম্ভাবনা আছে। তারপরেও আমার অসমের যাবর ধান খেতি, ধান খেতি বিশেষ করে যদি আমি থলুয়াভাবে যিখিনি আমার জাত আছে বিশেষ করে রঙা চাউল বা জহা চাউল বা আমার বহুত খিলঞ্জিয়া চাউল আছে, জাতর চাউল আছে, যাবর যদি আমি খেতি করো জৈবিকভাবে তার বজারখন এতিয়া অকল দেশতে নহয় বিশ্বতো সময় পড়ার স্থল আছে। তেওঁলোকে অকল কৃষি বুলি কওঁতে অকল এইখিনি কৃষি কথাই নহয়, ধৰক বহল ভিত্তিক কৃষি কৰিব পাৰে, যেনেকৈ মৌ পালন। মৌ অসমৰ মৌ বিভিন্ন ধৰণৰ হয়, যেনেকৈ সৰিয়হৰ ফুলৰ সংস্পৰ্শ হোৱা মৌটো আছে বা আমাৰ অন্যান্য আছে, যেনেকৈ ধৰক লিচুৰ পৰা হোৱা মৌ আছে। এনেকৈ বেলেগ বেলেগ শস্যৰ কাৰণে বেলেগ বেলেগ ধৰণৰ মৌ উৎপাদন কৰি যদি ব্যৱসায় কৰিব পাৰে, এই মৌৰ যিটো চাহিদা বিশ্বৰ বিভিন্ন বজাৰত প্ৰচুৰ। গতি আমি এটা চাহিদা বহুত আছে। এটা আমি বাহিরের কিছু শস্য করে আছো, সফল হয়েছো, যে ধর মৌসম্বী আগতে সদায় বাহিরত হয়েছিল, কিন্তু এটা আমার কৃষকে মাটিত বতরত করে দেখাইছে যে আমার মৌসম্বী যা উৎপাদন হয় অতি সুস্বাদু, অতি রসাল, অতি সোৱাদপূর্ণ, ইয়ার বজার মূল্য ভাল। ঠিক তেনেকে আপেল বগরী বা যদি কথা এটা আহিছে, এটা ইমান হয় যে ঠিক তেনেকৈ স্ট্রবেরি, স্ট্রবেরি আগতে বাহিরের চহকী দোকানতে পাইছিল, কিন্তু এটা আমার যিকোনো ঠাইত পায়, অকল গুৱাহাটী আশে পাশে নহয়। তারপরেও আমার কিছু উচ্চ মূল্যর শস্য করার থল আছে, যেনেকে ধরক চকলেট যে বনায় কোকো, কোকোয়া বলে কয়,
বা ভেনিলা সুগন্ধিৰ কাৰণে আমি দিওঁ ভেনিলা, এই সকলোবোৰ সামগ্ৰী অসমত যিসকলে সৰুকৈ আৰম্ভ কৰিছে বা ইলাচি খেতি বা কাজু বাদামৰ খেতি এইবিলাকৰ সকলোতে কিন্তু আমি কৰা হোৱা নাই, বেছি ব্যাপকভাৱে কৰিব লাগিব, কৰিলে ইয়াৰ বজাৰখনৰ অভাৱ নাই। আৰু বৰ্তমান যি দেশত আইনৰ পৰিৱৰ্তন হৈছে, কৃষিভিত্তিক আইন আহি গৈছে, সেই আইনে আমাক কৃষকসকলক যথেষ্টখিনি সুবিধা দিব। কৃষিৰ লগতে আনুষংগিক ক্ষেত্ৰ যেনে পশুপালন অথবা হাঁহ কুকুৰা পালনৰ জৰিয়তেও স্বাৱলম্বী হোৱাৰ যথেষ্ট সম্ভাৱনীয়তা আছে। আমি এইটো কথা বুজি চাওঁ যে আমাৰ ৰাজ্যখন হৈছে কৃষি প্ৰধান ৰাজ্য, যদিও আমাৰ এগ্ৰিকালচাৰ GDPত আমাৰ কণ্ট্ৰিবিউচনটো ইমান আশাব্যঞ্জক নহয়, কিন্তু মই ভাবোঁ যে বিজ্ঞানসন্মতভাৱে কৃষি বা পশুপালন বা মীন পালনে আমাৰ ৰাজ্যৰ ইয়াৰ সম্ভাৱনীয়তা যথেষ্ট উজ্জ্বল কৰি তুলিব পাৰে। এই ক্ষেত্ৰত কণীৰ উৎপাদন উদীয়মান যুৱক যুৱতীসকলৰ বাবে এক লাভজনক পন্থা হ'ব পাৰে। মই যদি আমাৰ এলাইড ছেক্টৰ হিচাপত পশুপালন খণ্ডৰ কথা আলোচনা কৰিবলৈ যাওঁ, তেতিয়া দেখা পাওঁ যে আমাৰ ৰাজ্যত কণী, মাংস, গাখীৰৰ যথেষ্ট চাহিদা আছে, কিন্তু সেইমতে আমাৰ উৎপাদন নহয়। আৰু ইয়াৰ মূল কাৰণেই হ'ল আমাৰ কিছুমান অনুৎপাদনশীল জাত, যাৰ কাৰণে আমি প্ৰয়োজনীয় উৎপাদন নাপাওঁ আৰু আমি চাহিদা পূৰাব নোৱাৰোঁ। কিন্তু শেহতীয়াকৈ আমাৰ ৰাজ্য চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ কণী উৎপাদনৰ কাৰণে পোলট্ৰি ছেক্টৰত বিশেষ গুৰুত্ব আৰোপ কৰিছে, আৰু সেই সূত্ৰে আমাৰ ৰাজ্য চৰকাৰেও কণী উৎপাদনৰ কাৰণে লো ইনপুট টেকনলজি পাৰ্ক, বিশেষকৈ যিবোৰ কুকুৰা চৰাইত কোনো ধৰণৰ অতিৰিক্ত ব্যয় নহয়, কম খৰচতে আমি পালন কৰিব পাৰোঁ বেকয়াৰ্ড পদ্ধতিত বা পিছ চোতালৰ কুকুৰা পালন হিচাপত, গতিকে তেনেধৰণে যদি আমাৰ ৰাজ্যৰ 3 কোটি জনসাধাৰণৰ যদি আমি 50% যদি লো ইনপুট টেকনলজিৰ যদি কুকুৰা পালন কৰিবলৈ লয়, বিশেষকৈ এক টাইপ কণী উৎপাদন কৰিব পৰা কুকুৰা, নিশ্চয় আমি আমাৰ এটা পৰিয়ালে তেওঁলোকৰ প্ৰয়োজনীয় কণীৰ চাহিদা পূৰণ কৰাৰ উপৰিও অতিৰিক্তখিনি তেওঁ বিক্ৰী কৰিব পাৰিব। পশুপালন অথবা হাঁহ কুকুৰা পালন আদি কাৰ্যক অতি সহজ কৰি ৰাইজৰ মাজলৈ লৈ যোৱাৰ উদ্দেশ্যে চৰকাৰে নিয়মিতভাৱে আগ্ৰহী উদ্যমীসকলক বিনামূলীয়া প্ৰশিক্ষণো প্ৰদান কৰি আহিছে। যিসকলে আগ্ৰহী ডেকা আছে বা যিসকল ফাৰ্মাৰ্ছ আছে, তেওঁলোকে এই ক্ষেত্ৰত আগবাঢ়ি আহিব লাগিব। তেওঁলোকে এই কুকুৰা পালন কৰিবৰ কাৰণে আমাৰ বিভাগৰ বিভিন্ন ঠাইত যিবোৰ কুকুৰা পাম আছে বা হাঁহ পাম আছে, তেওঁলোকত গৈ পেলাই অন্ততঃ প্ৰাৰম্ভিক এটা প্ৰশিক্ষণ লোৱা উচিত। কোনটো জাতৰ কুকুৰা পালন কৰিলে ভাল, কেনেধৰণৰ দানা দিব লাগিব, কেনেধৰণে ব্ৰুডিং কৰিব লাগে, কেনেধৰণে আমি ডিবিকিং কৰিব লাগে, বিভিন্ন যিটো মানে নিয়ম এটা কুকুৰা পালনৰ বিজ্ঞানসন্মৰ যিটো নিয়ম, কিছু পৰিমাণে হ'লেও তেওঁলোকে জানি লোৱা উচিত। আৰু বিজ্ঞানসন্মত প্ৰশিক্ষণ নোলোৱাকৈ তেওঁলোকে আগবঢ়াটো আমি কেতিয়াও সমৰ্থন কৰিব নোৱাৰোঁ, কাৰণ যদি তেওঁ ভেকচিন সময়মতে নিদিয়ে, তেওঁ যদি প্ৰয়োজনীয় দানা সময়মতে নিদিয়ে, তেওঁলোকে ব্ৰিডিঙৰ টেম্পাৰেচাৰ যদি ভালদৰে তেওঁ মেইনটেইন নকৰে, তেতিয়াহ'লে এই ক্ষেত্ৰত সফল হ'ব পৰা নাযায়। এই প্ৰশিক্ষণৰ জৰিয়তে অংশগ্ৰহণকাৰী উদ্যমীসকলক বিজ্ঞানসন্মতভাৱে পশুপালন অথবা হাঁহ কুকুৰা পালনৰ শিক্ষা প্ৰদান কৰা হয়। মই ৰিয়েল ষ্টেটৰ লগত জড়িত আৰু আমাৰ এগ্ৰিবেছ যিটো এগ্ৰিভেট এই ইণ্ডাষ্ট্ৰিটোত মই বহুত পটেঞ্চিয়েল দেখিছোঁ এই লকডাউনৰ মাজত। তাৰপিছত এনেকুৱা বহুত স্কোপ আছে এইটো এই ছেক্টৰটোৰ ওপৰত, বহুত পটেঞ্চিয়েল আছে। চ' সেই বস্তুটো কেনেকুৱা কি জানিবলৈ আৰু ট্ৰেইনিঙৰ জৰিয়তে আমি ৱেল অৰ্গেনাইজ হৈ পেলাই কেনেকৈ আমি গ্ৰাউণ্ড জিৰ'ত আমি কৰিব পাৰোঁ, আৰু ডেকাচামে যিখন উঠি অহা ডেকাচামে যিবোৰ চাকৰিৰ পিছত নদৰি কেনেকৈ এই ছেক্টৰটো যিটো ঘৰৰ ওচৰতে মাটি এটুকুৰা আছে তাত কেনেকৈ কি কৰিব পাৰি, যিটো আমাৰ ট্ৰেডিশ্যনেল এটাও আছে হাঁহ কুকুৰা পালন কৰা, সেইটো আমি কমাৰ্চিয়েলি কেনেকৈ কৰিব পাৰোঁ, কেনেকৈ আমি সেইটো উন্নত বিজ্ঞানসন্মতভাৱে কৰি আমি কেনেকৈ সেইটো এটা কমাৰ্চিয়েল ছেক্টৰত আমি লৈ গৈ পেলাই এটা ব্যৱসায়িক দিশে আগবাঢ়িব পাৰোঁ। এইটো কি বহুত চাকৰিৰ কাৰণে চেষ্টাও কৰিছিলোঁ, পইচাও দিছিলোঁ, ক'তো নহয়, লাষ্ট উপায় বোলো ফাৰ্ম কৰিব লাগে, কিন্তু ফাৰ্মৰ পৰা বহুত লাভান্বিত হৈ আছোঁ। আৰু স্বনিৰ্ভৰশীল বিজনেছ, এইটোত কোনো এতিয়া ধৰক মই কোম্পানীৰ আণ্ডাৰত দিলোঁ, কিছুমান কথা শুনিব লাগে, টাইম মতে হেৰি কৰিব লাগে, কিন্তু যেতিয়া মই নিজে কৰিলোঁ ধৰক 400-500 পোৱালি আনাৰ লগে মোটামুটি 100 পোৱালিত 7-8 হাজাৰ টকা ৰৈ যায়, সেনেকৈ মই স্বাৱলম্বিত হোৱাৰ এটা উপায় পালোঁ। আৰু এতিয়া সেইটো কৰিছোঁ এই প্ৰশিক্ষণৰ কাৰণে, এইটো আহিছোঁ ধৰক মই এটি প্ৰেক্টিকেল কৰিছোঁ আৰু থিয়ৰিৰ পৰা কিছুমান শিকিলোঁ, আৰু কিছুমান চৰকাৰী ফালৰ পৰা যতীন সুবিধা পাম বুলি আশা কৰি আহিছোঁ, যাতে
চাৰ্টিফিকেট চৰকাৰৰ ফালৰ পৰা দিব, ইয়াৰ পৰা যদিন কিবা সুবিধা পায় সেইটো বেংকৰ জৰিয়তে কিবা কৰিম বুলি ভাবিছোঁ আৰু। নতুন কিবা শিক্ষা পালেনে আজি ধৰি লওক আপুনি ইমান বিজনেছটো কৰি আছে, কিবা নাজানা কথা ইয়াত শিকা বুলি ভাবেনে? বহুত শিকিছোঁ আৰু। কৃষি ক্ষেত্ৰত থকা সম্ভাৱনীয়তাক কিছু পলমকৈ হ'লেও বৰ্তমান সময়ত উপলব্ধি কৰিবলৈ আৰম্ভ কৰিছে প্ৰায় প্ৰতিজন লোকে। ফলশ্ৰুতিত কৃষি ক্ষেত্ৰলৈ আগমন ঘটিবলৈ ধৰিছে অন্যান্য ক্ষেত্ৰৰ লোক। এনে এগৰাকী সফল ব্যৱসায়ী হৈছে নাছিৰ হুছেইন। এইটো আজিৰ পৰা 11-12 বছৰ আগতে মই পলট্ৰি ছেক্টৰত আচলতে সোমাইছিলোঁ, আৰু এনেও গুৱাহাটীত জন্ম হোৱা হয়, তো আমাৰ কাৰণে এইবোৰ অকণমান দূৰত আছিলে, আমি ইমান ওচৰৰ পৰা দেখা পোৱা নাছিলোঁ। কিন্তু ভিতৰৰ ফালৰ পৰা এটা ইচ্ছা আছিলে যে এনেকৈ এগ্ৰিকালচাৰ বা এনেকুৱা খেতি বাতিৰ লগত জড়িত হ'বলৈ। তো 11 বছৰ আগত আহিছিলোঁ, তেতিয়া আমি অকণমান হেচাৰি এটা আমি খুলিছিলোঁ, মই আৰু মোৰ এজন পাৰ্টনাৰ আছিলে ৰমেশ পাণ্ডে। তো চন্দ্ৰপুৰত আমি হেচাৰি খুলিছিলোঁ আৰু তাৰে পৰা আমি পোৱালি ছোৱালী বিক্ৰী কৰিছিলোঁ, ফাৰ্মিং কৰিছিলোঁ। এনেকৈ কৰি কিনে আমি পলট্ৰিত খোজ দিওঁ আৰু তাৰপিছত ইয়াতে সোমাই আমাৰ ইমান ভাল লাগিলে। আমি অন দ্য ৱে গৈ থাকিলোঁ, তাৰপিছত আমি এটা লাহে লাহে দেখিলোঁ যে আমাৰ দানাও গ্ৰাহকে যিবিলাক ফাৰ্মাৰক তেওঁলোকক দানা লাগে, তো আমি আৰু নিজকে বহল ভিত্তিত অকণমান ডাঙৰ কৰিলোঁ আৰু এটা দানা ফেক্টৰী এটা আমি খুলিলোঁ। কেৱল এগৰাকী ব্যৱসায়ী হিচাপেই নহয়, অসমত নতুন ৰূপত এক কৃষি বিপ্লৱ সৃষ্টি কৰাৰ মানসেৰে নাছিৰ হুছেইনে এগৰাকী সমাজকৰ্মীৰ ৰূপতো অংকুৰিত অসম নামেৰে এটা সংগঠনৰ জৰিয়তে নিজৰ প্ৰয়াস অব্যাহত ৰাখিছে। খোৱা বস্তুৰ ওপৰততো সদায় ভালেই, কেতিয়াও সেই মাৰ্কেটখন বহি নাযায় বা খোৱা বস্তুটো চব বস্তু খোৱা বস্তু আপোনাক চাহিদা কেতিয়াও কমি নাযায়। আমি যদি অসমখনক চোৱা যায়, খোৱা বস্তু প্ৰত্যেকটা প্ৰায় বস্তুবিলাকেই মোৰ সীমিত নলেজেৰে মই কওঁ, প্ৰায়বিলাক বস্তুৱেই বাহিৰাৰ অসমৰ বাহিৰৰ পৰা আহে, যিবিলাক বস্তু নেকি আমাৰ অসমত প্ৰচুৰ পৰিমাণে উৎপাদন হ'ব পাৰে। তো এইবোৰৰ ওপৰতে ভিত্তি কৰি আমি এটা অংকুৰিত অসম বুলি এটা আমি এটা গ্ৰুপ এটা খুলিছিলোঁ। সেইটো একদম প্ৰাইভেট, আমাৰ কেইজনমানে মিলি কেনে আমি এটা গ্ৰুপ এটা খুলিছিলোঁ। সেইটোৰে আমি সেই কিয় হৈ আছে, আমি সেই অসমৰ উৎপাদনবিলাক, আমাৰ অসমৰ যিবিলাক যিকোনো বস্তু, চাউলৰ পৰা মাকৈৰ পৰা গামোচা পাট মুগাৰ কাপোৰৰ পৰা হালধি আদা, এইবোৰ যিবিলাক আমাৰ অসমে ভালকৈ উৎপাদন কৰিব পাৰে, সেইবিলাক যাতে আমি লাইন আপ কৰি কেনে আমি কৰিব পাৰোঁ আৰু সেই বস্তুটো এটা ইণ্ডাষ্ট্ৰি লেভেলত লৈ যাব পাৰোঁ, তাৰ কাৰণে যে অংকুৰিত অসম বুলি আমি এটা গ্ৰুপ এটা আছে, আমি তাৰে প্ৰচেষ্টা এটা আমি চলাইছোঁ কেইজনমান সদস্যই মিলি। অসমৰ কৃষিখণ্ডৰ বাবে এক উৎসাহজনক আৰু গৌৰৱৰ বিষয় যে পুৰুষৰ সমান্তৰালকৈ বৰ্তমান মহিলা অথবা যুৱতীসকলেও বৃত্তিগতভাৱে এই ক্ষেত্ৰত নামি পৰাটো পৰিলক্ষিত হৈছে। ইয়াৰ এক সুন্দৰ উদাহৰণ হৈছে প্ৰিয়াংকা বৰুৱা। প্ৰথম কথাটো এতিয়া আমি কোৱা হয় যে পুৰুষ মহিলা সকলো সমান, যে পুৰুষে যদি কৰিব পাৰে মহিলাই কৰিব নোৱাৰা কাম নাই বুলিয়ে কয়, তো আমাৰ সেইটো এংগেলটো আছেই লগতে। তেতিয়া মই ভাবিলোঁ, প্ৰথম কথাটো মোৰ এটা ইণ্টাৰেষ্ট আছিলে, মই প্ৰায় 12 বছৰ কৰ্পৰেট ছেক্টৰত কাম কৰিছিলোঁ, চেলছ এণ্ড মাৰ্কেটিং হেড হিচাপে FM ৰেডিঅ' ষ্টেচনত, আৰু প্ৰায় আগৰ পৰাই আছিলে, কিন্তু মই কেনেধৰণে নামিম, কেনেকৈ কৰিম আগবাঢ়িম খেতিৰ কথাৰ কাৰণে, কাৰণ খেতি বুলি ক'লে ধান খেতিটো বুলি ক'লে নহ'ব। অকণমান আমি যেনেকৈ আমাৰ গোটেই চাৰিওকাষৰ পৰিৱেশৰ যিটো পৰিৱৰ্তন হৈছে, আমাৰ বজাৰ বেলেগ হৈছে, ডেইলি আপগ্ৰেড হৈ আছে, টেকন'লজিয়ে হওক আমাৰ খেতিপথাৰে হওক বিভিন্ন ধৰণৰ কাম কাজবিলাক যেনেধৰণে আগবাঢ়িছে, তো আমি তাৰ লগত সামঞ্জস্য ৰাখি আমি নিজক কেনেকৈ ডেভেলপ কৰিব পাৰোঁ। তো খেতিৰ কথাটো খেতিও যদিও কৰোঁ মই, তেতিয়াহ'লে খেতিটো কেনেকৈ আপগ্ৰেড, মানে বৰ্তমান সময়ৰ লগত খোজ মিলাব পৰাকৈ কেনেকৈ কৰিব পাৰিম, সেই কথাটোহে গুৰুত্ব দিছিলোঁ। তেতিয়া খেতিৰ কথাটো যেতিয়া মনলৈ আহিলে, খেতি পথাৰৰ কথাটো ভাবিলোঁ কেনেকৈ আৰম্ভ কৰিম। মোৰ এটা বিৰাট ডাঙৰ সপোন আছিলে যে মানে আমাৰ অসমখনত, অসমখন কৃষি প্ৰধান এখন ৰাজ্য, তো আমি যদি তাত বেলেগ ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰাৰ উপৰিও, যিহেতু আমাৰ মাটি সাৰুৱা, আমি খেতিক বেছ কৰি পেলাই, খেতিকেই কৃষিকেই প্ৰধান বুলি ধৰি লৈ পেলাই তাৰ যদি সংগতি ৰাখি বিভিন্ন ধৰণৰ উদ্যোগৰ কথা ভাবোঁ, তেতিয়াহ'লে আমি ফলপ্ৰসূ হোৱাৰ বহু ৰাস্তা আছে। নিজৰ লগতে সমাজৰ আন যুৱক যুৱতীসকলকো কৃষিৰ প্ৰতি উৎসাহিত কৰি তোলাৰ বাবে প্ৰিয়াংকাই নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। মই এইকাৰণে আহিছিলোঁ যে মোক দেখি 10 আহে আৰু মই তেতিয়াহে নিজকে ছাকচেছ বুলি ভাবিম, যদি মই মোৰ লগতে আৰু 10 যুৱক যুৱতীক লৈ আগবাঢ়িব পাৰোঁ, সেইটো এটা মোৰ প্ৰথম এইম আছিলে। কাৰণ মই অকলে কৰিলে নহ'ব, মই যদি অকলে কৰোঁ তেনেধৰণৰ, এতিয়া আপুনি দেখিছে আমাৰ
জনসংখ্যা অনুপাতে আমাৰ ইয়াত জীৱিকা নাই, কৰ্মসংস্থাপন নাই, যথেষ্ট শিক্ষিত ল'ৰা ছোৱালী বহি থাকে, ডক্টৰ ইঞ্জিনিয়াৰটো সকলো হ'ব নোৱাৰে, তাৰ ভিতৰত তাৰ পিছৰখিনি কি হ'ব, তেওঁলোকৰ কাৰণে তেওঁলোকক সেইকাৰণে মই এটা মানে মই নিজকে মই নাজানো কাৰোবাৰ আদৰ্শ হ'ম বুলি হ'ব না, কিন্তু মানুহক দেখাব বিচাৰিছোঁ যে পঢ়া শুনা থকাৰ পিছতো মই যদি খেতি বাতি কৰিবলৈ আগবাঢ়ো তেতিয়াহ'লে শিক্ষিতসকলো আহক, কাৰণ যিসকল আমি খেতিয়ক বুলি ক'লে মানুহে যে খেতি কৰে সেই বস্তুটো মই সেই ভ্ৰমটো আঁতৰাবলৈ বিচাৰিছোঁ, খেতি কৰা নহয়, খেতি কৰি যেনেকে পাঞ্জাব হাৰিয়ানৰ কৃষকে যেনেকে মাৰ্চিডিজ অডি কৰিব আছে আমাৰ খেতিটো আপগ্ৰেড কৰিব লাগিব, আপগ্ৰেড কৰিব লাগিব, আৰু যিসকল শিক্ষিত যুৱক যুৱতী তেওঁলোক আগবাঢ়ি আহিব লাগিব, তেতিয়াহ'লে কি হ'ব এইটোক আপগ্ৰেড কৰিব পাৰিব। দেশৰ লগতে অসমৰো কৃষিখণ্ডক এক নতুন গতি প্ৰদান কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ লগতে অসম চৰকাৰেও বিভিন্ন আঁচনি ৰূপায়ণ কৰি আহিছে। এই ক্ষেত্ৰত মন কৰিবলগীয়া বিষয়টো হ'ল অৰ্থনীতিৰ সৈতে জড়িত আন আন বিষয়সমূহতকৈ কৃষিখণ্ডৰ ওপৰত চৰকাৰে অধিক গুৰুত্ব আৰোপ কৰাটো। কেন্দ্ৰীয় চৰকাৰৰ যিবিলাক আঁচনি আছে সেই আঁচনিবিলাক আমি সফল ৰূপায়ণ কৰিবলৈ চেষ্টাটো কৰিছোঁৱেই, ইয়াৰ উপৰিও ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কেতবোৰ নিজাববীয়া আঁচনি গ্ৰহণ কৰা হৈছে, যেনেকৈ মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ জৰিয়তে ৰাজ্যখনৰ ৰাজহ গাঁওবিলাকৰ একো একোটা গোটক একোখনকৈ ট্ৰেক্টৰ দিয়াৰ ব্যৱস্থা কৰিছে। ইতিমধ্যে 26,000 ৰাজহ গাঁও আছিল, আমি 11,000 ট্ৰেক্টৰ ইতিমধ্যে আমি দিব পাৰিছোঁ আৰু বাকীখিনিকো আমি দিয়াৰ কাৰণে যিখিনি আমাৰ কৰণীয় সেইখিনি আমি কৰি আছোঁ। ইয়াৰ উপৰিও আমি পাৱাৰ টিলাৰ দিছোঁ, আমাৰ কাৰ্যকালত এতিয়ালৈকে 30,000 এলটমেণ্ট দিয়া হৈছে, কিন্তু 21,000 ফাৰ্মাৰ্ছে এতিয়া পাৱাৰ টিলাৰ লাভ কৰিছে, বিভিন্ন মডেলৰ পাৱাৰ টিলাৰ, বিভিন্ন কোম্পানীৰ পাৱাৰ টিলাৰ তেওঁলোকে লাভ কৰিছে, তেওঁলোকৰ চইচত এইখিনি ল'বলৈ দিয়া হৈছে। বৰ্তমান সময়ত দেশৰ বিভিন্ন প্ৰান্তৰ দৰে অসমতো চৰকাৰী বা ব্যক্তিগত সংস্থাপনৰ তুলনাত নিবনুৱা যুৱক যুৱতীৰ সংখ্যা অধিক। এনেস্থলত নিয়োগ অথবা জীৱিকা সৃষ্টিৰ ক্ষেত্ৰত কৃষিখণ্ডই এক নিৰ্ভৰযোগ্য ক্ষেত্ৰ হিচাপে প্ৰমাণিত হৈছে। গতিকে কৃষিখণ্ডত নিহিত হৈ থকা এই সম্ভাৱনীয়তাৰ পূৰ্ণ ব্যৱহাৰে কেৱল নিবনুৱা সমস্যা সমাধানেই নহয় ৰাজ্যৰ লগতে দেশৰ অৰ্থনীতিৰো বিকাশ সাধনত উল্লেখযোগ্য অৰিহণা আগবঢ়াব।